Hello. কোনে খালে চেনি আৰু কোনে গুৰ খালে পিঠাগুড়ি ভীম কল খাই অলপ গুৰ পালে শুনা অঁ কচোন আজি ৰাতি আমাৰ ঘৰত পাৰ্টি আহি যাবি থকাকে বা কিহৰ পাৰ্টি এই দাদাই চাকৰি পালে নহয় সেইকাৰণে সৰু সুৰাকৈ নিমকি পাৰ্টি এটা ৰাখিছোঁ ৰূপক দা ন ৰূপক দা থাকিবনে নাই থাকিব চাগে সি ক'তনো যাব হা তাক কবিচোন আমাৰ লগত অলপ বহিবলৈ কাৰণে সি কেতিয়াও নব হে কিবা হ'ব দে কম জানই দেখোন সি বৰ লাজ কৰি অ' So cute. আহি যাবি দে কিউটৰ বাচ্চা থওঁ এতিয়া অ'কে দে দে ঠিক আছে দে বাই চাকৰিটো পালে যে ছাৰহঁতক মিঠাই খুৱাব গৈছিল ছাৰহঁতক হলে মিঠাই আমাক সদায় নিমকি খুৱাওঁ যে আৰে নিমকি লগত জলজিৰা আছেতো ঐ আৰু আহোঁতে মোৰ কাৰণে পেড এটা লৈ আনিবিচোন অ চিয়ৰ মই এতিয়া গৈ আছোঁ তেতিয়াহ'লে অ শুননা এই ৰূপক দা থাকিবনে আৰে পাৰ্টিটো তাৰে দেখোন কিন্তু তইতো জানই তাক শাই গাই আৰে কিছ নাই বে আই লাভ শাই গাইজ ইউ নো এয়াই হ'ব হ'ব চাকৰিটো ক'ত পালে পিছে এই জি এম চি এইচত পালে গভৰ্ণমেণ্ট চাকৰিটো আমাৰ কলেজৰ পৰা পায়েই দেচোন তাৰমানে মোৰ হেপী মেৰিজ ছেটেল লাইফ মিষ্টাৰ ৰূপক এণ্ড মিছেছ ৰূপকনি হেল্ল' ব্ৰ হেল্ল' দুহি শুই আছিলি ন আজি ৰাতি আহি যাবি থকাকে নিমকি পাৰ্টি ৰাখিছো নিমকি চিমকি বাদ দে ৰূপক দা থাকিবই নাই আগতে সেইটো ক কোনে খালে চেনি আৰু কোনে গুৰ খালে পিঠাগুড়ি ভীম কল খাই অলপ গুৰ পালে কেজনী মানে মোৰ মূৰটো খালি একেই তহঁত কেজনী আ আ এতিয়া আহি যা গালকেইখন পাতি দিবি চুমাটো খাই দিব দাদাই খোৱা বোৱা পিছত হ'ব চোৱা অলপ গুৰ পালে ধেমালিতে কোৱা কথা হেল্ল' It's not my fault You've been lying saying that I took away your peace Permission to palu aji Rupak I'm coming Like you have no options I take you out Walk out that door No yeah you অরুণ তাই ইমান নার্ভাস কিয় হবে এ ছোৱালী মানুহে তাকো আমাৰকে দুই বছৰ জুনিয়ৰ দুই বছৰ এই হ'ব তই দৰ্জাটো লগাচোন বহুত গোন্ধ আহি আছে নাইটো চা মানে তই হলি অরুণ সরকাৰ জন্ম ললি অলপ চলপ মাত ফুটিছে তোর অন্নপ্রসন্ন হৈ গৈছে তোর তাৰ পাছতহে তাই জন্ম লৈছে মানে তই তাইতকে বহুত আগবাঢ়ি আছ লাইফত হব হব এনেকে কব আহিছে যেন সবে ঘৰে ঘৰে কনফিডেন্স হোলচেলত বিকি আছো ইহঁতে যেতিয়া চকুৰ আগত আহে তেতিয়া কি হতৰ মাত ওলাই আৰু সব ফুব ফু ঠিকে কৈছে তাহাঁতৰ আগত আমাৰ হাগা মোটাহে ওলায় কথা নোলায় মোৰো ওলাইছিল বে কি কৰা যায় এতিয়া এটা কাম কৰিব পাৰি ইহঁতৰে ক্লাছৰ এটা ল'ৰাক ধৰোঁ ই হ'ব আমাৰ নাৰদমণি তাক পতাই মেলি তাৰ লগত ছেটিং কৰি ল'ম আৰু তাৰ থ্ৰুৱেদি আমি আমাৰ কেইজনীৰ লগত দুষ্টি হৈ যাওঁ পিছত তই তোৰজনীক পটাই ল'বি আৰু আমাৰ কেইজনীকো পটাবলৈ ৰাস্তা খুলি যাব মজা আইডিয়া দেই চৰকাৰ নেচাৰেল কিন্তু আমাৰ নাৰদমণি হ'ব কোন এই জেমছ বুলি এজন আছে সিহঁতৰ ক্লাছত অঁ দাদা আপোনালোকক মই বহুত মানি চলোঁ ঠিক আছে ইন্ট্ৰডাকশ্যন দে মোৰ আচল নামটো জেমছ এনে মানুহটো মই বিৰাটেই কুল দাদা ঘৰত মোক মাইনা বুলি মাতে কিন্তু বাইলেণ্ট্ৰীত মানুহবোৰে মোৰ মৰমতে দুটা নাম ৰাখিছে এক হৈছে কুল মাইনা আৰু দ্বিতীয়টো মাইনা কুল এনেতো ভালে লাগে মানে কুলনেছটো বহুত আছেতো মোৰ গাত
কিন্তু কেতিয়াবা কনফিউশ্যনো হয়, সেইকাৰণে পাৰ্মানেণ্ট ছেটেল কৰিব কৈছোঁ নামটো। আপোনালোকে মোক আজিৰ পৰা কুমা বুলি মাতিব পাৰে। কুমা? হয়। আৰে কুল মাইনা, কুমা। এই হ'ব হ'ব, গম পাইছোঁ। কুমা চুমা বাদ দে, আজিৰ পৰা তোৰ নাম নাৰ। মানে কি কৰিব লাগিব মই দাদা? চৰি চৰি হা, ইমান দেৰি কৰিছ, বহি বহি টিকা খজুৱাই গৈছেগৈ। ইজনীৰ নাকটো বাজিব এতিয়া, চাই থাক। ঐ, মই নাক নবজাওঁ দেই। পিছে তই ক'ত গৈছিলি? এই কাপটো খালী কৰি আহিলোঁ। কি, বান্ধলো হৈছে নেকি তোৰ? নাই অ', শুকালে, আজি লাষ্ট ডে। কাপ মানে চাহ খালি নেকি তহঁতে? নৰখিলি হে তেজনী, সেইটো কাপ কথা কোৱা নাই অ'। ঐ, মোৰ পিৰিয়ডছ দুই মাহৰ পৰা হোৱাই নাই জানোনে, মোৰ একেবাৰে শুকালেই চাগে। ঐ, তই ক'তো অঘটন ঘটোৱা নাইতো? ভাত, পাগল পাইছ নেকি? জন্মগত ছিংগল মই। পিছে তই ঘৰৰ পৰা কেতিয়া আহিলি? কালি আহিলোঁ। আইতাকোনে কালি কি হ'ল জান? ডে ছুপাৰত সেই কাজিৰঙাৰ স্পীড ব্ৰেকাৰকেইটা যে আছে, মাক কচম কি জোকাৰ দিছে বে! ছাইডত ল'ৰা এটা বহি আছিলে, যিটো চাউনি দিছে তাৰ টকা হ'লে গম পালেহেঁতেন। ফ্লেট ছাৰ্ফেচ চালা, ইমান এম্বেৰেচ ফিল কৰিছোঁ বে! তোৰ কি ছাইজৰ গণ্ডগোল হৈছে নেকি? ফিটিং হোৱাকৈ পিন্ধিবি আকৌ, তেতিয়া ইমান মুভমেণ্ট নহয়তো। গৰম উঠে বে, অশান্তি লাগে, সেইকাৰণে এক ছাইজ ডাঙৰ কিনো আৰু। তই কি এইটো অ'ভাৰ ছাইজ টি শ্বাৰ্ট ভাবিছ? তই কিয় ইমান হাঁহিছ? তইতো নিপিন্ধিলেও হয়, গেঞ্জি পিন্ধিবি তই। মোৰ হৃদয়খন তহঁতৰ নিচিনা ইমান ডাঙৰ নহয় যে। ঐ শুন না, শুন না, কালি কি হ'ল জান? মই মোৰ ক্ৰাছটোক দেখিলোঁ, মোৰ আগেদি পাৰ হৈ গৈছিলে, মোৰ ফালে চাই যে স্মাইল কৰিছিল জান, মোৰ যে বুকুখন ফাটি যাওঁ কৰিছিল বে! থেংক গড, তোৰ আণ্ডাৰৱেৰডাল যে ছিঙি নগ'ল। হে, মই মোৰ ইনাৰ ইম'শ্যনছৰ কথাহে কৈছোঁ। মই ভাবিছিলোঁ আমি আগৰ টপিকতে কথা পাতি আছোঁ। দেট এইজনী, আমাৰ ছোৱালী মানুহৰ ইমান প্ৰব্লেম থাকে ন? তোৰে ভাল দে, তোৰ একোৱেই নাই, হয়নে জেমছ? তহঁতৰতো একোৱেই প্ৰব্লেম নাই। নাই নাই, আমাৰো প্ৰব্লেম থাকেতো, মানে ৰাতিপুৱা শুই উঠি আমাৰো। আৰে কোৱা আকৌ ভালকে, মানে নাই নাই, মোৰ হৈ গ'ল। আরে ৰ ৰ, ভাত তো খাই যা। নাই হব, মই কালি আহিম। গুড নাইট। আরে জেমছ, ও রূপকদা কি করে আছে ভিতর? মানে এই মই, আমারও তো রাতবা রাতবা হয় না? নাই আমারও তো মানে এই হ্যাঁ।